নমস্কাৰ বন্ধুসকল, জব আপডেট ইন আসাম নামৰ ইউটিউব চেনেলটোৰে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মোৰ এই চেনেলটোত দৈনিক নতুন নতুন চাকৰি আৰু লেটেষ্ট নিউজ আপডেট দিয়া হয়। আপোনালোকৰ সকলোৰে পৰিচিত অসমীয়া নিউজ চেনেল প্ৰাগ নিউজৰ পথ মুকলি কৰা হৈছে। আই টি ফ্ৰণ্ট এণ্ড ডেভেলপাৰ পদ মুকলি কৰা হৈছে। ইয়াত বয়স 18 বছৰ বয়সৰ পৰা 25 বছৰ বয়সলৈকে লোৱা হৈছে। ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন আৰু এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। আপোনালোকে মাষ্ট বি গ্ৰেজুৱেট ইন বি টেকত পাছ হ'ব লাগিব। প্ৰফিচিয়েণ্ট আণ্ডাৰষ্টেণ্ডিং অফ ৱেব মাৰ্কআপ ইনক্লুডিং HTML5, বেচিক আণ্ডাৰষ্টেণ্ডিং অফ ছাৰ্ভাৰ ছাইড CSS, প্ৰফিচিয়েণ্টলি আণ্ডাৰষ্টেণ্ডিং অফ ক্লায়েণ্ট ছাইড স্ক্ৰিপ্টিং এণ্ড জাভা স্ক্ৰিপ্ট ফ্ৰেমৱৰ্ক ইনক্লুডিং কুৱেৰি, এইখিনি থাকিব লাগিব আপোনালোকৰ এক্সপিৰিয়েঞ্চ। ভিডিঅ' এডিটাৰ পদ মুকলি কৰাইছে। ইয়াত 18 বছৰ বয়সৰ পৰা 27 বছৰ বয়সলৈকে লোৱা হৈছে। ইয়াত আপোনালোকে 3 বছৰ এক্সপিৰিয়েঞ্চ থকা হ'ব লাগিব মিডিয়া ইণ্ডাষ্ট্ৰী, আৰু নলেজ লাগিব FCP এণ্ড এডব প্ৰিমিয়াৰ প্ৰ'। ইয়াত আপোনালোকে ভিডিঅ' এডিটাৰ এইখিনি লোৱা হৈছে এক্সপিৰিয়েঞ্চ আৰু কোৱালিফিকেশ্যন। ডিজিটেল এডি চেলছ এই পদটো মুকলি কৰিছে। ইয়াত গ্ৰেজুৱেট বিচৰা হৈছে আৰু টু হুইলাৰ আপোনালোকৰ এডেড এডভান্টেজ থাকিব লাগিব। আৰু লেংগুৱেজ ইংলিছ, হিন্দী, আছামিজ আপোনালোকে জানিব লাগিব। আপোনালোকে প্ৰাগ নিউজৰ জিমেইলত আপোনালোকে মেইল কৰিব পাৰিব। অপূৰ্ব ডেকা @pragnews.com, এই ইয়াত গৈ আপোনালোকে নিজৰ নিজৰ কোৱালিফিকেশ্যনবোৰ মেইল কৰিব লাগিব। 31 জুলাইলৈকে লাষ্ট ডেট দিয়া হৈছে। আপোনালোকে 31 জুলাইৰ আগে আগে এই অপূৰ্ব ডেকা @pragnews.com এই জিমেইলটোত গৈ আপোনালোকে মেইল কৰি দিব লাগিব নিজৰ নিজৰ এডুকেশ্যন কোৱালিফিকেশ্যনবোৰ। যদি আপোনালোকে এনেধৰণৰ আৰু নতুন নতুন চাকৰি আৰু লেটেষ্ট নিউজ জানিবলৈ বিচাৰে, তেনেহ'লে মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। ইয়াৰ উপৰিও লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।